পল্ল বৰুৱা পীযুষ হাজৰিকা বিজেপিৰ সকলো নেতাই এই ধৰণৰ ধাৰণা এটা বিয়পাই দিবলৈ চেষ্টা কৰিছে অসমৰ ৰাইজক, কাৰণ ভাৰতীয় জনতা পাৰ্টীৰ ইতিমধ্যে সমৰ্থনৰ ভিত্তিটো লৰি গৈছে আৰু এইবাৰ ভাৰতীয় জনতা পাৰ্টী পচন্দ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব। আমিও ভাৰতীয় জনতা পাৰ্টীক পৰাজিত কৰাৰ কাৰণে বিভিন্ন ৰাজনৈতিক দল, যিবিলাক বাম গণতান্ত্ৰিক ধৰ্মনিৰপেক্ষ ৰাজনৈতিক দল আছে, আমি সকলোৱে ঐক্যবদ্ধ হৈ পেলাই এইবাৰ বিজেপিৰ বিৰুদ্ধে মাৰ বান্ধি যেতিয়া যুঁজত নামিবলৈ আমি সংকল্প গ্ৰহণ কৰিছোঁ, এতিয়া তেওঁলোকে তুচ্ছ তাচ্ছিল্য কৰি পেলাই এই গোটেই ঘটনাটোক গাপ দিবলৈ চেষ্টা কৰিছে। কিন্তু জয়ন্ত মল্ল বৰুৱা, পীযুষ হাজৰিকা হতে জনা দৰকাৰ যে ভাৰতীয় জনতা পাৰ্টীৰ এইবাৰ আৰু তেওঁলোকৰ শাসনৰ গাদীত থকা নহ'ব আৰু তেওঁলোকক উৎখাত কৰাৰ কাৰণে আমি সকলোৱে প্ৰচেষ্টা চলাইছোঁ। তাক ক্লাব বুলি কয়, কি বুলি কয়, ৰণক্ষেত্ৰত দেখা যাব কোন ক্লাবত আছে, কোন ৰাজনৈতিক দলত আছে, যুঁজখন ৰাজনৈতিকভাৱেই হ'ব বিজেপিক পৰাজিত কৰাৰ কাৰণে। নিশ্চিতভাৱে ভয় খাইছে, ভয় নাখালে এনেকুৱা আবুল তাবুল বকিবলৈ কি কথা আছে? যদি ভয়ে নাখায়, আমাৰ যদি অস্তিত্বই নাই, তেতিয়াহ'লে তেওঁলোকে এৰাই যাব পাৰিলেহেঁতেন, ওলাই কৰিব পাৰিলেহেঁতেন। সেইটো নকৰি আজি বাৰে বাৰে যেতিয়া বিবৃতি জাৰি কৰিছে, তাতেই ওলাই পৰিছে যে ভাৰতীয় জনতা পাৰ্টী প্ৰচণ্ডভাৱে ভয় খাইছে এইবাৰ অসমত, অসমৰ জনসাধাৰণে বিজেপিৰ বিৰুদ্ধে মাৰ বান্ধি থিয় হ'ব। আমি সৰ্বভাৰততো সেই একেই চেষ্টা অব্যাহত ৰাখিছোঁ আৰু সৰ্বভাৰতৰ ক্ষেত্ৰতো আমি ভাৰতীয় জনতা পাৰ্টীক পৰাজিত কৰাৰ কাৰণে ঐক্যবদ্ধভাৱেই যুঁজ দিম। এই যুঁজ আমাৰ অব্যাহত থাকে। বদরুদ্দিন আজমলে এই ধরনের অবাইস মাত মাতা, অবাইস কথাবার্তা কোয়া তোর পূর্বর অভ্যাস। কোনো একজন রাজনৈতিক নেতায় এনেকুয়া কথা কব নালাগে হিজড়ার দল বলে কোয়াটো তেওঁর এটা অনৈতিক কথা, এনেকুয়া অসভ্য কথা। এই অসভ্য কথাত আমি গুরুত্ব নিদি। যুব পরিষদ অসম জিপার প্রথম ত্রিবার্ষিক অধিবেশনত আমি আহিছো, এই সংগঠনলৈ আমাৰ শুভেচ্ছা জনাইছোঁ। আৰু দেশত যি সময় স্বৈৰতন্ত্ৰৰ শ্ৰীবৃদ্ধি হৈছে, একনায়কত্ববাদৰ বৃদ্ধি হৈছে, সেই সময়ৰ গণতান্ত্ৰিক শক্তিসমূহক সংহত কৰাৰ সময় হৈ পৰিছে। এইটোতো আচলতে দ্বিতীয় নহয়, এইটো সপ্তম বৰ্ষপূৰ্তি, কাৰণ বিজেপি চৰকাৰ মুখ্যমন্ত্ৰীহে সলনি হৈছে, সপ্তম বৰ্ষপূৰ্তি। পাঁচ বছৰত যিবাক কাম হৈছিল, পিছৰ দুবছৰত কোনো কাম নাই, অকল ভাষণ চলি আছে। মুখ্যমন্ত্ৰীৰ শাসনত কোনো মন নাই, অকল বিভিন্ন ৰাজ্যত গৈ কেনেকৈ বক্তৃতাৰ ফুলজাৰি মাৰিব পাৰি, সমাজখনক কেনেকৈ বিভক্ত কৰিব পাৰি, সেই কামহে কৰিছে। আজি মহামান্য উচ্চতম ন্যায়ালয়ে কৈছে যে ঘৃণামূলক ভাষণ দিলে তৎকালেই ব্যৱস্থা ল'ব লাগে। অসমৰ মুখ্যমন্ত্ৰীয়েতো সদায় ঘৃণামূলক ভাষণ দিয়ে, তেওঁৰ বিৰুদ্ধে কোনে এজাহাৰ তৰিব, তেওঁৰ বিৰুদ্ধে কোনে গোচৰ তৰিব? আমি নিজে গোচৰ তৰিছোঁ, সেই গোচৰ এতিয়াও পঞ্জীভুক্ত হোৱা নাই, আদালতৰ বিচাৰাধীন হৈ আছে। অসমৰ মুখ্যমন্ত্ৰীয়ে সদায় আইনক বুঢ়া আঙুলি দেখুৱাই আছে। বিৰোধীৰ উমৈহতীয়া ঐক্যবদ্ধ কেইবাটা ক্লাবৰ ঐক্যবদ্ধ হোৱা বুলি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই উল্লেখ কৰিছে, কি কওঁ? জয়ন্ত মল্ল কোনদিনা কংগ্ৰেছলৈ দৌৰ মাৰি ঠিকনা আছে নেকি? তেওঁলোক হৈছে সুবিধাবাদী মানুহ, যিফালে সূৰ্য উদয় হ'ব সেইফালে দৌৰ মাৰিব। জয়ন্ত মল্লৰ কথাত মই কি প্ৰতিক্ৰিয়া দিম? তেওঁ দেখোন নিজে কংগ্ৰেছৰ পিছে পিছে ঘূৰি আছে যে আমাক লওক, আমাক লওক, আমাক লওক। কংগ্ৰেছে নোলোৱাৰ কাৰণেহে তেওঁৰ দুখ। তেওঁতো যিদিনাই আমি ল'ব খুজিলে তেওঁ দৌৰি আহিব। গতিকে তেওঁ এতিয়া কৈছে টেঙা আম টেঙা বুলি যে কয়, চৰি আঙুৰ টেঙা বুলি কয়, আঙুৰ টেঙা বুলি কয়, আঙুৰটো যেতিয়া ছিঙিব নোৱাৰে আঙুৰ টেঙা বুলি কয়। ৰাজপাল ডাঙৰীয়া সেই অৱস্থা হৈছে, তেওঁ কংগ্ৰেছক কাকতি মিনতি কৰি যেতিয়া কংগ্ৰেছে তেওঁক ল'ব খোজা নাই, তেতিয়া আঙুৰ টেঙা বুলি কোৱা আৰম্ভ কৰিছে।